এয়া হল অসম ৰাজ্যিক সংগ্ৰহালয় অৰ্থাৎ আসাম ষ্টেট মিউজিয়াম আৰু এই মিউজিয়ামটো আছে দীঘলী পুখুৰীৰ অপজিটে অৰ্থাৎ আমবাৰীত আৰু ইয়াতে মুম্বাই একাডেমি অফ মুভিং ইমেজ অৰ্থাৎ জিঅ' মামিৰ এটা কালাৰিষ্ট ৱৰ্কশ্বপ আছে আৰু এই ৱৰ্কশ্বপটো গুৱাহাটী চিনে ক্লাবৰ উদ্যোগত আসাম ষ্টেট মিউজিয়ামৰ ভিতৰত থকা কনকলাল বৰুৱা অডিটৰিয়ামত আৰম্ভ হৈছে আৰু ইয়াতে চলচ্চিত্ৰৰ লগত জড়িত বহুত ভাল ভাল ব্যক্তি আহিছে ইয়াতে অভিষেক দেখা পাইছে তাৰপিছত তাৰ কাষত মই বহি আছোঁ তাৰপিছত লক্ষীধৰ দা আছে আৰু অভিষেকৰ নিমন্ত্ৰণ মই ৰক্ষা কৰিলোঁ ভাল লাগিল ইয়াতে আহি আৰু ছেমিনাৰ আৰম্ভ হ'ব এতিয়া জিঅ' মামিৰ এক্সপাৰ্টসকলক গামোচাৰে মৰম যাচিছে তাৰপিছতে বহুত ভাল লাগিছে বহুত নজনা কথা আমি জানিব পাৰিছোঁ ইয়াতে ইয়াৰ লগতে অস্কাৰ নমিনেট এখন ডকুমেণ্টেৰী আমি চাবলৈ পাইছোঁ অল ডেড ব্ৰিজ গুৱাহাটী চিনে ক্লাবে বহুত সুন্দৰ কাম কৰিছে আৰু মুম্বাইৰ পৰা ভিডিঅ' কনফাৰেন্সৰ যোগেদি আমাৰ লগত কথোপকথন হৈছে ভাল ভাল এক্সপাৰ্টসকলৰ লগত আপোনালোকে হয়তো ভাবিছে টপিকটো বেলেগ ওলাই আছে তাৰ মাজত আকৌ প্লাষ্টিকৰ বটলটো আচলতে আমি পানী খাই ডাইৰেক্ট মুখনিটো মাৰি পেলাই দিব নালাগে মুখনিটো বটলটোৰ ভিতৰত ভৰাই দিব লাগে আৰু বটলটো এনেকুৱাকৈ মুচৰি মেলি পেলাব লাগে যাতে কোনোবাই সেই বটলটোতে আকৌ পানী ভৰাই চিল কৰি বিক্ৰী কৰিব নোৱাৰে গতিকে এইটো কথা ভালকৈ চিন্তা কৰিব যিহেতু বহাগ বিহু পালেহি গতিকে গুৱাহাটীতো বিহুৰ আয়োজন চলি আছে সকলোতে বিহুৰ আয়োজন চলি আছে গোটেই অসমতে দীঘলী বিহু ইপাৰে আৰু সিপাৰে ৰঙালী বিহুৰ ৰং অৰ্থাৎ মেলা চলি আছে ইফালে পিঠা পনা চলি আছে তাৰ লগতে ইফালে বিহু চলি আছে মই এতিয়া দেখাম আপোনালোকক চাব ইয়াতে ভাল লাগিছে আৰু সকলোলৈকে আগতীয়াকৈ ৰঙালী বিহু শুভেচ্ছা জনালোঁ চাওকচোন বিহু আৰু এয়াই আছিল আজিৰ ভিডিঅ'টো কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব সকলোকে যেনেকৈ মৰম কৰিছে মোকো মৰম কৰিব বুলি আশা কৰিলোঁ আৰু লগতে আগুৱাই যোৱাত সহায় কৰিব আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব নটিফিকেশ্যন বেলটো দবাই থ'ব সকলো ভালে থাকক কুশলে থাকক মই মনোজ গগৈ আজিলৈ এৰো আকৌ এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ